아, 되겠어. 신가도 지켜야죠. 이건도 어? 어, 이건 돈이야. 어, 사실 이건. 이거 맞아. 헤이, 불카라. 야, 아빠나. 뭐야, 나. 야, 싹, 지금 보자, 뭐. 아마 굿카 가이드야 포얄도 해서 이 모가다 굿카다 모호 포얄도 모다 마히 마히 페히 굿데 코바 해서 굿카다 모호 굿카다 아프나 모호 마히 페히 굿데 코바 우타 해서 니기 에다 포얄 라 굿데 키니 해서 올라 두이다 만 에다 포얄 라 보가 올라 고 삭그레 다 포얄 라 누툰 누툰 나라 고야나 바요 나라 고야나 나라에 나라에 말 나라에 보여 뭐스 코도 하세 뭐스 দাঁত দিছে না দাঁত আছে অ খুব শিং গপছ এইটো মেইন নাৰাকোৱা মেইন একদম হেডটোৱে এদিনে আৰু দুই তিনিদিনৰ পিছত নাৰাকৈ থাকিব ভাল নাৰায় যাব ই কিন্তু বেছি নাৰায়ৰ কাৰণে ই উপযুক্ত বিৰাট ধুনীয়া চাইজটো শিং হয় ভাল হ'বনে নাৰায় নাৰায়ৰ কাৰণে এইজনী মই চিলেক্ট কৰিছোঁ এহাল কিন্তু বিৰাট বিৰাট ধুনীয়া মৌ আহিছে ঠিকে আছিলে মোটামুটি সৰু খালি চুটি চুটি হব মতা মোৰ বুলি ক'ব অসমেদি বনাই দিলে ভালকৈ খাব পাৰি এইটো ভালেই হ'ব এটা বিৰাট মাল হ'ব এটা সিঙৰ গাড়ী কেনেকুৱা পাতি পাতি উখুই গৈছে চকা চকৰিকৈ যুঁজতে উখুই যোৱা বিৰাট যুঁজা মোৰ চত নাম থকা মই চত কম যুঁজা মোৰ চত নাম থকা মোৰ হয় তুমি মুচন্দ দেখিলে গম পাই যাবি বজাব বেছি ওলাই নাই গুজৰাটী পোৱালিটো কিন্তু বিৰাট ভৰি হাত কাম বিৰাট ডাঙৰ আছে চাব দিব কেইটা থৈছোঁ জানো এইটো চাৰিটাতমান হ'ল এয়া সৰু সৰু পোৱালি বেছি আছে এইকেইটা বেছি মৰম লগা